ভয়ৰণ্যলে উন্নীত কৰা হ'ব ববা সংৰক্ষিত বনাঞ্চলক। এই কথা ঘোষণা কৰিলে মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে। অসম তথা ধেমাজি জিলাৰ জৈৱ বৈচিত্ৰতাৰ অন্যতম প্ৰাণ কেন্দ্ৰ মুখ্যমন্ত্ৰীগৰাকীয়ে জুনাইত ধেমাজি লখিমপুৰ আৰু মাজুলী জিলাৰ উচ্চপদস্থ বিষয়াবৰ্গৰ সৈতে বানপানী আৰু কোভিড-19ৰ পৰিস্থিতি সম্পৰ্কত অনুষ্ঠিত কৰে এক পৰ্যালোচনা বৈঠকত আৰু এই বৈঠকত ঘোষণা কৰে পবা সংৰক্ষিত বনাঞ্চলক অভয়াৰণ্যলৈ উন্নীত কৰাৰ কথা। বন্যপ্ৰাণী অভয়াৰণ্যলৈ উন্নীত কৰা হ'ব পবা সংৰক্ষিত বনাঞ্চলক। এই কথা ঘোষণা কৰে মুখ্যমন্ত্ৰী সোণোৱালে। অসম তথা ধেমাজি জিলাৰ জৈৱ বৈচিত্ৰতাৰ অন্যতম প্ৰাণ কেন্দ্ৰ পবা বনাঞ্চল আৰু মুখ্যমন্ত্ৰীগৰাকীয়ে জুনাইত ধেমাজি লখিমপুৰ আৰু মাজুলী জিলাৰ উচ্চপদস্থ বিষয়াবৰ্গৰ সৈতে বানপানী আৰু কোভিড-19ৰ পৰিস্থিতি সম্পৰ্কত পৰ্যালোচনা বৈঠকত ঘোষণা কৰে পবা সংৰক্ষিত বনাঞ্চলক অভয়াৰণ্যলৈ উন্নীত কৰাৰ কথা। বিষয়া কৰ্মচাৰীসকলক মই নিৰ্দেশ দিছোঁ যাতে য'তেই মথাউৰি ভাঙিছে বা খহনীয়া হৈছে তাত ততাতৈয়াকৈ স্থানীয় ৰাইজৰ সহযোগত মেৰামতি কাম তেখেতসকলে সম্পূৰ্ণ কৰিব লাগে। আৰু জুনাইত আমি সকলোৱে জানো আমাৰ অসমৰ গৌৰৱ ইয়াত ৰেইন ফৰেষ্ট যিখন আছে পবা, এই পবা ৰিজাৰ্ভখন আমি সংৰক্ষণ কৰিব লাগিব। আৰু এই অঞ্চলৰ ৰাইজৰ দীৰ্ঘদিনীয়া দাবী আছে যে এই পবা ৰিজাৰ্ভক আগন্তুক দিনত ইয়াক ৱাইল্ড লাইফ চেংচুৰী হিচাপে ঘোষণা কৰিব লাগে। গতিকে মই স্থানীয় ৰাইজৰ দাবীৰ প্ৰতি সমৰ্থন জনাই এই পবা ৰিজাৰ্ভখনক আগন্তুক দিনত ৱাইল্ড লাইফ চেংচুৰী হিচাপে ইয়াক সংৰক্ষণ কৰা হ'ব বুলি মই আজি বিশেষভাৱে আপোনালোকক জানিবলৈ দিছোঁ। এক যুদ্ধ সদৃশ